Yeah, learners and youth, muy more easier learning to Malokok. Sagutum Zanetsu, we are the Maloko Ingraji translation of that Homer for Ingraji translation. Hurry time or opera is a man translation when you cluster for Sukurizo, got to get the Malakara Muni for a happy cluster summer. আর রোমাতে মোসেলটো সাবস্ক্রাইব এই আজি মোর প্রতিষ্ঠিত হৈছে যে ট্রান্সলেশন অন ক্লকস টাইম অর্থাৎ ঘড়ি হোমাই উপরত কিছু অনুবাদ বেশি ভাগ লড়াছোৱালীয়ে টাইম সম্পর্কে যেতিয়া ট্রান্সলেশন ধৰা হয় বেশি সংখ্যক লড়াছোৱালীয়ে ভুল করে গতিকে মোর এই ক্লাসটো তোমালোকে মনোযোগেৰে চালে এই টাইমৰ ওপৰত যিটো ট্ৰান্সলেশ্যন তোমালোকৰ কাৰণে অতি সহজ হৈ যাব গতিকে প্ৰশ্ন কৰি এতিয়া লেটাছ ডিছকাছ মই ইয়াত এটা ঘড়ী ছবি ৰাখিছোঁ তোমালোকে লক্ষ্য কৰা ঘণ্টা আৰু মিনিটৰ কাটা এই ঘণ্টা আৰু মিনিট এই ঘণ্টা আৰু মিনিটৰ কাটা যেতিয়া তোমালোকে দেখিবা বা চালে তোমালোকে গম পাবা এতিয়া কেইটা হৈছে এতিয়া ধৰা এই ইয়াত ঘণ্টা আৰু মিনিটৰ কাটাৰ ওপৰত আমি নজৰ কৰিলে এইটো গম পোৱা যাব যে এতিয়া তিনিটা বজা যেতিয়া তোমাৰ এইটো হ'ব যে এতিয়া তিনি বাজে তেতিয়া ট্ৰান্সলেশ্যনটো হ'ব ইট ইজ থ্ৰী অ' ক্লক নাও যদি কোৱা হয় যে এতিয়া কেইটা বাজে যে এতিয়া কেইটা বাজে এনচাৰটো হ'ব এতিয়া তিনি বাজিছে গতিকে ইট ইজ থ্ৰী অ' ক্লক নাও যেতিয়া তোমাৰ তিনি বাজি এক মিনিট তিনি বাজি দুই মিনিট তিনি বাজি তিনি মিনিট তিনি বাজি চাৰি মিনিট তিনি বাজি পাঁচ মিনিট হ'ব তোমালোকৰ সুবিধাৰ কাৰণে পাঁচ মিনিটকৈ ডাঙৰ কথা লিখিছোঁ গতিকে তোমালোকে এটা বজুৰি তোমালোকে গোটেইবিলাক তোমালোকে নিজে নিজে পাৰিবা যে ইয়াত যদি কোৱা হয় যে এতিয়া তিনি বাজি এক মিনিট পাঁচ মিনিট হৈছে তেতিয়া হ'ব ইট ইজ ফাইভ পাষ্ট থ্ৰী নাও অৰ্থাৎ ইটছ ফাইভ মিনিটছ পাষ্ট নাও ইয়াত মিনিট দিলেও হয় নিদিলেও হয় নেক্সট ঠিক সেইদৰে এতিয়া তিনি বাজি দহ মিনিট হৈছে গতিকে ইট ইজ টেন পাষ্ট থ্ৰী নাও ইট ইজ টেন পাষ্ট থ্ৰী নাও ঠিক এতিয়া তিনি বাজি পোন্ধৰ মিনিট অৰ্থাৎ ইয়াক আমি চোৱা তিনি বুলি কওঁ কেতিয়াবা যেতিয়া চোৱা তিনি বাজে ইটছ কোৱাৰ্টাৰ পাষ্ট থ্ৰী নাও ইটছ কোৱাৰ্টাৰ পাষ্ট থ্ৰী নাও ডেট মিনচ থ্ৰী ফিফটিন নেক্সট এতিয়া তিনি বাজি বিছ মিনিট হৈছে এতিয়া তিনি বাজি বিছ মিনিট হৈছে ইটছ টুৱেণ্টি মিনিটচ পাষ্ট থ্ৰী নাও ডেট মিনচ থ্ৰী টুৱেণ্টি অকে বুজিব পাৰিছা যদি হয় যে এতিয়া তিনি বাজি পঁচিছ মিনিট হৈছে এতিয়া ইটছ টুৱেণ্টি ফাইভ মিনিটছ পাষ্ট নাও ডেট মিনচ থ্ৰী টুৱেণ্টি ফাইভ যদি কোৱা হয় এতিয়া চাৰে তিনি বাজে এতিয়া হ'ব ইটছ হোৱাট ইট ইজ হাফ পাষ্ট থ্ৰী নাও ইট ইজ হাফ পাষ্ট থ্ৰী নাও ডেট ইজ থ্ৰী থাৰ্টি তেনেহ'লে ইয়াত এটা কথা লক্ষ্য কৰা যেতিয়া আমি তিনি বজাৰ পৰা চাৰে তিনি বজালৈ আমি ট্ৰান্সলেশ্যনবিলাক আমি কৰিলোঁ দেখা পাল যে ইংৰাজী এই পাষ্ট ব্যৱহাৰ হয় এই পাষ্ট ব্যৱহাৰ হয় প্ৰত্যেকত পাষ্ট ব্যৱহাৰ হয় সেইটো মনত ৰাখিবা তাৰপিছত চাৰে তিনি বজাৰ পৰা যেতিয়া তোমাৰ চাৰি বজালৈ যাব তেতিয়া ট্ৰান্সলেশ্যনবিলাক কেনেকুৱা হয় দেখা যে এতিয়া চাৰি বাজিবলৈ পঁচিছ মিনিট বাকী সেনেকুৱা যদি কথা হয় যে এতিয়া চাৰি বাজিবলৈ পঁচিছ মিনিট বাকী এতিয়া ট্ৰান্সলেশ্যনটো হ'ব ইটছ টুৱেণ্টি ফাইভ টু ফ'ৰ নাও ইট ইজ টুৱেণ্টি ফাইভ মিনিটছ টু ফ'ৰ নাও ঠিক সেইদৰে যেতিয়া চল্লিছ বাজিব তিনিটা চল্লিছ বাজিব অৰ্থাৎ চাৰি বাজিবলৈ বিছ মিনিট বাকী তেতিয়া হ'ব ইটছ টুৱেণ্টি মিনিটছ টু ফ'ৰ নাও ডেট মিনচ থ্ৰী ফৰ্টি যেতিয়া ক'ব তিনি বাজি পঁচল্লিছ মিনিট অৰ্থাৎ পৌনে চাৰিটা এতিয়া পৌনে চাৰিটা বাজে তেতিয়া ইটছ কোৱাৰ্টাৰ টু ফ'ৰ নাও ডেট মিনচ থ্ৰী ফৰ্টি ফাইভ নেক্সট তাৰপিছত এতিয়া
চাৰি বাজিবলৈ দহ মিনিট বাকী, এতিয়া হ'ব ইটছ টেন মিনিটছ টু ফ'ৰ নাও, ডেট ইজ 3:50। তাৰপিছত তোমাৰ যদি কোৱা হয় যে এতিয়া চাৰি বাজিবলৈ পাঁচ মিনিট বাকী, ইটছ 5 মিনিটছ টু ফ'ৰ নাও। গতিকে এইটো লক্ষ্য কৰা যে যেতিয়া তোমাৰ চাৰে তিনি বজাৰ পিছৰ পৰা ট্ৰান্সলেশ্যনবিলাক কৰা হয় তেতিয়া প্ৰত্যেকৰ লগত টু হয়, পাঁচ নহয় টু হয়। যি কি নহওক মোৰ এই ফৰ্মুলাটি আৰু এই ঘড়ীৰ টাইমৰ ওপৰত যিবিলাক ট্ৰান্সলেশ্যন মই তোমালোকৰ আগত দাঙি ধৰিলোঁ, তোমালোকে নিশ্চয় ক্লিয়াৰলি স্পষ্টভাৱে বুজি পাৰিছা। আশা কৰোঁ তোমালোকে জীৱনত কেতিয়াও নাহক পাহৰিবা। পৰৱৰ্তী ক্লাছত আমি কোন থাকিম। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।